নমস্কাৰ সকলোকে, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ পলিটেকনিক এডমিশ্যন টেষ্টৰ ফাৰ্ষ্ট কাউন্সিলিঙৰ বিষয়ে আৰু লগতে কাট অফ মাৰ্কৰ বিষয়ে। কাট অফ মাৰ্কবিলাক কেটেগৰী ৱাইজ ইতিমধ্যে তেওঁলোকে অফিচিয়েল ৱেবছাইট যোগে দিছে। এতিয়া আমি কাট অফ মাৰ্কবিলাক কেটেগৰী ৱাইজ কোনদিনা কোন তাৰিখে কোনবিলাক ষ্টুডেণ্ট যাব পাৰিব সেই সন্দৰ্ভত আলোচনা কৰিছোঁ। আপোনালোকে নিশ্চয় গম পাইছেই যে কাউন্সিলিং হ'ব গুৱাহাটীত কোন ইনষ্টিটিউটত হ'ব, কিমান সময়ত হ'ব সেই বিষয়ে মই আগৰে এটা ভিডিঅ' আছে, সেই ভিডিঅ'টোত আপোনালোকক দিয়া আছে। যদি ভিডিঅ'টো চোৱা নাই, এই চেনেলটোতে আছে, আপোনালোকে ভিডিঅ'টো চাই ল'ব। এতিয়া আমি কেটেগৰী ৱাইজ কোনবিলাক ষ্টুডেণ্ট কোনটো ডেটত যাব লাগিব সেই সন্দৰ্ভত এই ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ আগবাঢ়িছোঁ। প্ৰথমতে আমি আনৰিজাৰ্ভ কেটেগৰীবিলাকৰ কথা আলোচনা কৰোঁ। আনৰিজাৰ্ভ কেটেগৰী যিবিলাকৰ লোৱেষ্ট মাৰ্ক 65 আছে আৰু হাইষ্ট মাৰ্ক 92, তাৰমানে 65ৰ পৰা 92ৰ ভিতৰত যিবিলাকৰ মাৰ্কছটো আছে আনৰিজাৰ্ভ কেটেগৰীবিলাকৰ ক্ষেত্ৰত তেওঁলোকে 17 জুন তাৰিখে যাব পাৰিব কাউন্সিলিঙৰ কাৰণে। আৰু যিবিলাকৰ মাৰ্ক 51ৰ পৰা 61ৰ ভিতৰত আছে সেইবিলাক 18 তাৰিখে যাব লাগিব। যিবিলাকৰ মাৰ্ক 49ৰ পৰা 50ৰ ভিতৰত আছে তেওঁলোকে যাব লাগিব 22 জুন তাৰিখে। তাৰপিছত 47ৰ পৰা যদি 48ৰ ভিতৰত তেওঁলোকৰ মাৰ্কছ আছে তেওঁলোক 24 জুন তাৰিখে যাব লাগিব, 24 জুন। তাৰপিছত আহিলোঁ আমি 45, যদি মিনিমাম এজন জেনেৰেল কেটেগৰী হওক বা আনৰিজাৰ্ভ কেটেগৰী, সাধাৰণতে জেনেৰেল কেটেগৰীবিলাকৰ ক্ষেত্ৰত এইটো ধৰা হৈছে, 45ৰ পৰা যদি 46 আছে তেতিয়া তেওঁলোকে 25 তাৰিখে কাউন্সিলিঙৰ কাৰণে যাব পাৰিব। এতিয়া আমি এই গোটেইকেইটা কথা যদি চাওঁ, তেতিয়া এটা কথা আমি ধুনীয়াকৈ লক্ষ্য কৰিব পাৰোঁ যে জেনেৰেল কেটেগৰীবিলাকৰ ক্ষেত্ৰত মিনিমাম মাৰ্কছ হৈছে 45 আৰু মেক্সিমাম মাৰ্কছ হৈছে 92। যিবিলাকে জেনেৰেল কেটেগৰী ষ্টুডেণ্টে 45ৰ ভিতৰত মাৰ্কছ পাইছে, মানে মিনিমাম 45, মেক্সিমামটো হৈছে 92, তেওঁলোকে ফাৰ্ষ্ট কাউন্সিলিঙত যাবলৈ পাব, ফাৰ্ষ্ট কাউন্সিলিঙত যাব পাৰিব। এতিয়া আমি OBC আৰু MOBC কেটেগৰীবিলাকৰ কথা আলোচনা কৰিম। OBC আৰু MOBC কেটেগৰীবিলাকৰ ক্ষেত্ৰত মিনিমাম 52ৰ পৰা 89 মাৰ্কছ যিবিলাকৰ আছে তেওঁলোকে 20 জুন তাৰিখে কাউন্সিলিঙৰ কাৰণে যাব পাৰিব। নেক্সট আহিলে 21 জুন তাৰিখে, 21 জুন তাৰিখে মিনিমাম মাৰ্কছ 51 থকাবিলাক যাব পাৰিব। তাৰপিছত 26 তাৰিখে আকৌ হ'ব, 26 তাৰিখৰ মিনিমাম MOBC আৰু OBC মাৰ্কছ হৈছে 46 আৰু মেক্সিমাম হ'ল 50। তাৰপিছত আহিলে 27 তাৰিখ, 27 তাৰিখে 43ৰ পৰা 45ৰ মাৰ্কছ যিবিলাকৰ আছে সেইবিলাক যাব পাৰিব। আৰু 28 তাৰিখে যাব পাৰিব 40ৰ পৰা 42 মাৰ্কছ থকাবিলাকে। মুঠতে ফাৰ্ষ্ট কাউন্সিলিঙৰ নটিচ মতে এটা কথা আমি ক'ব পাৰোঁ যে MOBC আৰু OBC সেই কেণ্ডিডেটবিলাকৰ মিনিমাম মাৰ্কছটো হ'ব 40 আৰু মেক্সিমাম মাৰ্কছ হ'ব 89। অৰ্থাৎ MOBC বা OBCৰ কেণ্ডিডেট এজনে যদি মিনিমাম 40 মাৰ্কছ পাইছে আৰু মেক্সিমাম যদি 89 মাৰ্কছৰ ভিতৰত তেওঁলোকে মাৰ্কছটো কেৰি কৰিব পাৰিছে, তেওঁলোকে ফাৰ্ষ্ট কাউন্সিলিঙত যাবলৈ সুবিধা পাব। নেক্সট আমাৰ আহিলে SC কেণ্ডিডেটবিলাকৰ কথা। SC কেণ্ডিডেট যিবিলাক আছে, SC কেণ্ডিডেটৰ মিনিমাম মাৰ্কছ যদি 51ৰ পৰা 85ৰ ভিতৰত আছে তেওঁলোকে 21 জুন তাৰিখে কাউন্সিলিঙৰ কাৰণে যাব পাৰিব। 38ৰ পৰা 50 যিবিলাকৰ আছে, SC কেণ্ডিডেটবিলাকৰ কথা কৈছোঁ, 38ৰ পৰা যদি 50 ভিতৰত আছে তেওঁলোকে 29 জুন তাৰিখে যাব পাৰিব। এয়া হ'ল SC। গতিকে SC মিনিমাম মাৰ্কছ ইয়াত ধৰি দিছে 38 ফাৰ্ষ্ট কাউন্সিলিঙত আৰু মেক্সিমাম হৈছে 85। নেক্সট আহিলোঁ ST-P অৰ্থাৎ ST-Plains। ST-Plainsবিলাকৰ 22 জুন তাৰিখে তেওঁলোক যাব লাগিব। তেওঁলোকৰ মিনিমাম মাৰ্কছ দিছে 42ৰ পৰা 84, অৰ্থাৎ মিনিমাম 42ৰ পৰা যদি 84ৰ ভিতৰত আছে তেওঁলোক তেতিয়া ফাৰ্ষ্ট কাউন্সিলিঙত যাবলৈ সুবিধা পাব। 29 জুন তাৰিখেও তেওঁলোকৰ কাউন্সিলিং হ'ব ST-Plainsৰ, সেইটো তাত ছিটৰ কথা আছে, ছিটৰ মতে ছিট কিমান এভেইলেবল ছিট আছে সেইটো চাইহে তেওঁলোকে দিব পাৰিব কাউন্সিলিং, কিন্তু হ'লেও যাবলৈ সুবিধা পাব। তেওঁলোকৰ যদি মিনিমাম মাৰ্কছ 39 হয় মেক্সিমাম 41, তাৰমানে 39ৰ পৰা 41 যদি পোৱা কেণ্ডিডেট ST-Plainsৰ হয় তেওঁলোক তেতিয়াহ'লে 29 জুন তাৰিখে যাব পাৰিব। নেক্সট আহিলোঁ আমি SPH অৰ্থাৎ হিলছ এৰিয়াবিলাকৰ ক্ষেত্ৰত 21 জুন তাৰিখে যাব পাৰিব। তেওঁলোকৰ মিনিমাম মাৰ্কছ হ'ব 34ৰ পৰা 82, তাৰমানে 34 মিনিমাম আৰু মেক্সিমাম হৈছে 82 মাৰ্কছ। তাৰপিছত 29 জুন তাৰিখে যাব পাৰিব 31ৰ পৰা 33 মাৰ্কছ থকাবিলাক, যিবিলাকে ST হিলছৰ কেটেগৰী ষ্টুডেণ্টে
মিনিমাম 31ৰ পৰা 33ৰ ভিতৰত মাৰ্ক কেৰি কৰিবলৈ সক্ষম হৈছে তেওঁলোকে যাব লাগিব 29 জুন তাৰিখে। আৰু আছে পি এইচ কেণ্ডিডেট মানে হৈছে ফিজিকেলি হেণ্ডিকেপ্ট, যিবিলাক শাৰীৰিকভাৱে অক্ষম তেওঁলোকৰ কাৰণে কিন্তু মিনিমাম মাৰ্কছটো যথেষ্ট কম আছে, তেওঁলোকৰ 10 মাৰ্কছ, মিনিমাম 10 মাৰ্ক আছে আৰু মেক্সিমাম 61 মাৰ্কছ আছে। অৰ্থাৎ 10ৰ পৰা 61ৰ ভিতৰত যদি তেওঁলোকে কেৰি কৰিবলৈ সক্ষম হৈছে তেওঁলোকে তেতিয়াহ'লে প্ৰথম দিনাই অৰ্থাৎ 17 জুন তাৰিখে তেওঁলোকৰ কাউন্সিলিং ষ্টাৰ্ট হ'ব, তেওঁলোকে 17 জুনৰ দিনাই যাব পাৰিব। তাৰপিছত আৰু আমাৰ কিছুমান কেণ্ডিডেট আছে, মৰাণ মটক এনেকুৱা ধৰণৰ কিছুমান কেণ্ডিডেটো আছে, সেইবিলাকৰ বিষয়ে বিশদভাৱে দিয়া আছে। আপোনালোকে সেইকাৰণে কি কৰিব, সেই আগৰ ভিডিঅ'টোত মই যিখন এখন লিষ্ট দি থোৱা আছে সেইখন অফিচিয়েল ৱেবছাইটত লিষ্টখন দিছিলে, সেই অফিচিয়েল ৱেবছাইটৰ পৰা দিয়া লিষ্টখন আপোনালোকে তন্ন তন্নকৈ চালে কেটেগৰিবিলাকৰ ৱাইজত দিয়া আছে। আৰু এটা শেষত আৰু এটা আলোচনা কৰিবলৈ লৈছোঁ আমি, TGLC টি গাৰ্ডেনৰ যিবিলাক ষ্টুডেণ্ট থাকে সেই টি গাৰ্ডেনৰ ষ্টুডেণ্টবিলাকৰ ক্ষেত্ৰত কি হ'ব পাৰিব, মিনিমাম মাৰ্কছ প্ৰথম দিনা 21 জুন তাৰিখে হ'ব তেওঁলোকৰ। 21 জুন তাৰিখে যদি যাব বিচাৰে তেওঁলোকৰ মিনিমাম মাৰ্কছ থাকিব লাগিব 44ৰ আৰু মেক্সিমাম থাকিব লাগিব 78। অৰ্থাৎ 44ৰ পৰা যদি 78ৰ ভিতৰত তেওঁলোকৰ মাৰ্কছ থাকে তেতিয়া তেওঁলোক যাব পাৰিব 21 জুন তাৰিখে। আৰু যদি তেওঁলোকৰ মাৰ্কছটো অলপ কম থাকে অৰ্থাৎ 38ৰ পৰা 43ৰ ভিতৰত যিবিলাকৰ মাৰ্কছ আছে টি গাৰ্ডেনৰ টি গাৰ্ডেন কেটেগৰীৰ তেওঁলোকে যাব পাৰিব 29 জুন তাৰিখে। গতিকে যিসকলে মাৰ্কছ ইয়াতকৈ কম পাইছে, আজিৰ কাউন্সিলিঙৰ যিখন কালি নটিছ আমাক জাৰি কৰিলে সেইখনতকৈও যদি কিছুমানৰ মাৰ্কছ কম আছে, মিনিমাম মাৰ্কছ বহুতে 30 পাইছে, 25 পাইছে, কিছুমানে 32 পাইছে, 30 পাইছে, মোক বিভিন্নজনে কমেণ্ট কৰিছে বা সুধিছে, গতিকে মই সেইসকলক হতাশ হ'বলৈ মানা কৰিছোঁ। এইকাৰণে কাৰণ ছেকেণ্ড কাউন্সিলিং অতি শীঘ্ৰে আহিব, যিহেতু ক্লাছবিলাক ষ্টাৰ্ট হ'ব 1 আগষ্ট পৰা ক্লাছ আৰম্ভ হ'ব, তাৰ আগতেই এডমিশ্যনবিলাক হৈ যাব। গতিকে যিসকলে আমি যিখিনি কথা এতিয়া আলোচনা কৰিলোঁ তেওঁলোকৰ যদি সেই মাৰ্কছটোৰ ভিতৰত মাৰ্কছটো কেৰি কৰিব পৰা নাই, তাতকৈ যদি কম মাৰ্কছ পাই আছে যিকোনো কেটেগৰীয়ে, তেওঁলোকৰ কাৰণেও এটা সুযোগ আছে, সুযোগ নাই বুলি ক'ব নোৱাৰি, কাৰণ ছেকেণ্ড কাউন্সিলিং ইয়াৰ পিছতে আহি আছে। ছেকেণ্ড কাউন্সিলিং অহাৰ লগে লগে আমি আপোনালোকক ছেকেণ্ড কাউন্সিলিঙৰ বিষয়ে সবিশেষ কথা আপোনালোকক জনাম, ভিডিঅ'বিলাক চাই থাকিব। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক এটা কৰিব। বাই বাই।